নমো নম শ্ৰীমদ ভগৱৎ গীতামৃত আজি শ্ৰীমদ ভগৱৎগীতাৰ সংখ্য যোগ নামৰ দ্বিতীয় অধ্যায়ৰ চতুৰ্দশ সংখ্যক শ্লোক শ্লোকভাখীৰ বক্তা হৈছে ভগৱান শ্ৰীকৃষ্ণ এই বিশেষ শ্লোকভাখী হৈছে এনেধৰণৰ মাত্ৰা স্পৰ্শাটো কৌন্তষ্ণ দুখ দাস আগমা পাই ন আনিত স্থিতি স্বচ্ছ ভাৰত অৰ্থাৎ এই শ্লোকভাখীৰ বক্তা হৈছে শ্ৰীকৃষ্ণ তেওঁ সশা অৰ্জুনৰ আগত উক্ত শ্লোকভাখী অৱতাৰণা কৰিছে শ্লোকভাখীৰ ভাৱাৰ্থ হৈছে এনেধৰণৰ হে কৌন্তেয় সুখ আৰু দুখৰ সাময়িক আৱিৰ্ভাৱ আৰু যথা সময়ত এইবিলাকৰ অন্তৰ্ধ্যান ঠিক শীত আৰু গ্ৰীষ্ম ঋতুৰ দৰেই ক্ষান্তিকীয়া ইন্দ্ৰিয়ৰ অনুভূতিৰ পৰা এইবোৰ উৎপত্তি সেয়েহে সেই ভৰতৰ বংশধ্বজ এইবোৰৰ দ্বাৰাই বিচলিত নহয় সহ্য কৰিবলৈ শিকা পুৰুষেত্ৰ মহাসমৰত যেতিয়া আত্মীয় স্বজনক দেখি কৰ্তব্যৰ প্ৰতি বিচলিত হয় ধনঞ্জয় অৰ্জুনে যুদ্ধ নকৰোঁ বুলি নিজকে থিৰাং কৰি তুলিছিল আৰু দুখত বিভল হৈ পৰি সমস্ত আধ্যাত্মিক গুৰু পৰমেশ্বৰ শ্ৰীকৃষ্ণৰ ওপৰত সমৰ্পণ কৰিছিল সেই সময়তে ভগৱান শ্ৰীকৃষ্ণই অৰ্জুনক নিজৰ কৰ্তব্যৰ প্ৰতি আৰু আত্মা পৰমাত্মাৰ স্বৰূপ উদঙাই তুলি লগতে এই যুদ্ধৰ প্ৰতি আগ্ৰহী কৰা প্ৰসংগত উক্ত শ্লোকভাখী অৱতাৰণা কৰিছে উক্ত শ্লোকভাখীত মাদ্ৰাছ পৰ্চা হিটি পদৰ প্ৰয়োগেৰে ইন্দ্ৰিয়ৰ অনুভূতিক বুজাব বিচাৰিছিল এই বৰ প্ৰসংগক্ৰমে আনিছে যে জনাইছে যে আমাৰ যেতিয়া নিজৰ কৰ্তব্য কৰা সময়ত নানান সুখ দুখৰ অস্থায়ী অনুভূতিৰ আগম ঘটে বা আমি নানান কষ্ট ভুগিবলগীয়া হয় সেই কষ্টক যিয়ে হেলা ৰঙে পাৰ কৰি তাক নস্যাত কৰি নিজৰ কৰ্তব্যৰ প্ৰতি অগ্ৰসৰ হ'ব পাৰে সেয়াই হৈছে প্ৰকৃত কৰোঁ কিয়নো সেয়া আমাৰ জীৱনত অহা শীতৰ দৰে বা গ্ৰীষ্মৰ দৰে অনুভৱস্বৰূপ যাক আমি ইন্দ্ৰিয়ৰ দ্বাৰাই ইন্দ্ৰীয় অনুভূতিৰ দ্বাৰাই নস্যাত কৰিব পাৰোঁ বা ইন্দ্ৰিয় অনুভৱ নকৰিলে আমি তাক জয় কৰিব পাৰোঁ ঠিক তেনেদৰে উদাহৰণ দিছে যে বৈদিক যজ্ঞৰ নীতি নিয়ম অনুসৰি বা বৈদিক বিধিৰ নীতি নিয়ম অনুসৰি বেদৰ নীতিমতে এজন শিষ্যই বা এজন বৈদিক নীতিৰে আহ সংস্কাৰিত হোৱা পুৰুষে বা ব্যক্তিয়ে পুমহীয়া জাৰতো সেই হেতা পৰা জাৰতো ৰাতিপুৱা উঠি স্নান কৰিব লগা হয় সেয়া তেওঁৰ ধৰ্ম যাৰ বাবে তেওঁ ইন্দ্ৰিয়ক সংযমী কৰি তুলি সেই কৰ্ম কৰে সেই প্ৰসংগতে অৰ্জুনকো কৈছে তুমি সেই অনিত্য যিবিলাক কৰ্ম যিবিলাক সুখ দুখ অনুভূতি তাক তুমি হেলাৰঙে জয় কৰা সেইবিলাক এৰা ত্যাগ কৰা আৰু তুমি নিজৰ কৰ্মত ব্ৰতী হোৱা এইবিলাক ক্ষণস্থায়ী ইয়াক প্ৰসংগত অৰ্জুনে যে দুটা নামেৰে সম্বোধন কৰা হৈছে মানে অৰ্জুনক দুটা নামেৰে বিশেষভাৱে ইয়াতে সম্বোধন কৰিছে এটা হৈছে কৌন্তীয় আৰু এটা হৈছে ভাৰত অৰ্থাৎ এই নাম দুটাৰ প্ৰসংগ ক্ৰমত উল্লেখ কৰিছে ভাষ্যত যে এই নাম দুটাৰ তাৎপৰ্যপূৰ্ণ কৌন্তীয় নামটোৰে এই কথা সোঁৱৰাই দিছে যে মাক কুন্তিৰ বংশৰ বীৰসকলৰ তেজ তেওঁৰ গাত আছে অৰ্থাৎ কুন্তি পুত্ৰ অৰ্জুন কুন্তি বংশৰ বীৰসকলৰ গাত অৰ্জুনৰ গাত আছে কুন্তি বংশ যথেষ্ট শক্তিশালী আৰু প্ৰতাপী বংশ আছিল ঠিক তেনেদৰে ভাৰত নামটোৰে তেওঁৰ পিতৃ বংশটোৰ গৌৰৱৰ কথা মনত পেলাই দিছে অৰ্থাৎ বিশ্বমিত্ৰৰ পুত্ৰী শকুন্তলা আৰু শকুন্তলা আৰু দুষ্মন্তৰ পুত্ৰ সৰ্বদমন বা ভৰতৰ বংশ বা ভাৰতৰ বংশই হৈছে পাণ্ডু বংশৰ শ্ৰেষ্ঠ পুৰুষ অৰ্জুন সেই বংশত জন্ম লাভ কৰা দুয়োফালৰ পৰাই অৰ্জুন এক বিশেষ ধৰণৰ বংশগৌৰৱ আছে নিজৰ কৰ্তব্য পালনৰ ক্ষেত্ৰত এনেধৰণৰ বংশগৌৰৱে এক বিশেষ ধৰণৰ দায়িত্ব আনি দিছে গতিকে অৰ্জুনে যুদ্ধ নকৰাকৈ থকাৰ কোনো উপায় নাই সেই প্ৰসংগত শ্ৰীকৃষ্ণই উক্ত শ্লোকভাকী সকলোৰ ক্ষেত্ৰত বা অৰ্জুনৰ প্ৰতি অৱতাৰণা কৰিছিল